হ'ল আজি 15 বছৰমান হ'ল। ক'ত ক'ত দিয়ে আপুনি চাপ্লাই? চাপ্লাই মই দিবলৈ নাযাওঁ, ইয়াতে নিব আহে মানুহবিলাকে। এই কিলো কিমানকে দিয়ে আপোনালোকে? দৈটো বিক্ৰী কৰোঁ আমি 100 টকা লিটাৰ, পনীৰটো 400 আৰু ক্ৰীমটো হ'ল আপোনাৰ 480 টকাকে। নলবাৰীৰ পৰা আহে, ধুমধুমাৰ পৰা আহে, ইফালে আনন্দপুৰ, মেৰকুচি, মানে মোটামুটি এইটো এৰিয়াৰ মানুহ ইয়াৰ পৰা চলি আছে আৰু গাখীৰ পানী। হয়, কি চিন্তাত মানে প্ৰথম মানে দোকানত এই গাখীৰ বিক্ৰী কৰি থাকোঁতে সেনেকৈ সেনেকৈ উইকেটা এটা আহি গ'ল। সেনেকৈ আজি 2-1 কিলো জমালোঁ, দৈ বিক্ৰী হ'ল, অহাকালি 2 কিলো জমালোঁ, বিক্ৰী হ'ল। সেনেকৈ কৰোঁতে মানে এতিয়া বিয়া বাহুৰ অৰ্ডাৰবিলাক গোটেই মোৰ তাতে আহি পৰে আৰু, গোল্লা, দৈ, পনীৰ, ক্ৰীম এনেকুৱা ধৰণৰ পায়। প্ৰশান্ত গাখীৰ উদ্যোগ বুলি দিয়া আছে, বেনাৰ আছে আগত এখন। মোৰ নাম হ'ল ফুকন দাস, কিন্তু ল'ৰাটোৰ নামত দিছোঁ মই প্ৰশান্ত গাখীৰ উদ্যোগ বুলি। এইটো বাগানপাৰা।